この my who said, yeah, my. বেছি ধুনিয়া সেন্ট এটা আহিছে আৰু এতিয়া মই ঢাকনা মাৰি থৈ দিম ইয়া দেখিছে অলপমান ঠাণ্ডা হৈছে আৰু গ্লেভিটো ডাঠ হৈ আহিছে ইয়া আৰু ইয়াতকৈ বেছি ডাঠ হলে কিন্তু খাবলৈ বেয়া হয় ইমান কণ জুল থাকিবই লাগে মই ইয়াত বাটিত সার্ভ কৰি আপোনালোকক দেখাই দিছোঁ বৰ ধুনিয়া এটা কালাৰো আহে আৰু গোন্ধটো বিৰাতে ধুনিয়া হয় যদিও একো মছলা ব্যৱহাৰ কৰা নাই গোন্ধটো ধুনিয়া হয় আৰু কালাৰটো বিৰাত ধুনিয়া হয় গতিকে এনেকেও আপোনালোকে গৰম দিনত এখাজ খাব পাৰে কষ্ট নোহোৱাকৈ বেছি কষ্ট নোহোৱাকৈ গৰম নোপোৱাকৈয়ে সুন্দৰভাৱে বনাব পাৰে আৰু এতিয়ালৈ আহোঁ বহুত বহুত ধন্যবাদ।